con. নমস্কাৰ বন্ধুসকল, মই অন্যতা ভিন্দে স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে আইলেণ্ড ব্লগ। আমি আজি গৈ আছোঁ এটা খাটাৰনাক জেগাত আৰু আপোনালোকে চাই থাকক এটা ধুনীয়া ভিডিঅ'। আৰম্ভ কৰোঁ। এতিয়া ধুনীয়াকৈ ৰেডি হৈ ল'লোঁ, তাৰপিছত আমি যাম এফালে। ক'ত গৈ আছোঁ, কি কথা, ভিডিঅ'টো সেইফালে চাই থাকক, চব গম পাই থাকিব। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ধুনীয়াকৈ ওলাই হৈ গ'ল, খুৰীহঁতে খাই আছে। আজি খুৰীয়া ভাত নাখায়, বৰত মানে হেনো আমি বৰ্ষত একো নামানো যে। এতিয়া আমি যাম এফালে। এতিয়া আমি ঘৰৰ পৰা ওলাই দিলোঁ, অলপ খোজকাঢ়ি আহি আছোঁ। মানে কি, আমি ষ্টেণ্ডলৈ যাব লাগিব, ষ্টেণ্ডৰ পৰাহে য'ত যাম সেই জেগাটোলৈ। তাৰপৰা গাড়ীত উঠিব লাগিব, কাৰণ আমাৰ আজি চাইকেল লৈ নাযাওঁ, গাড়ীত যাম। দেৰি হৈছে সেইকাৰণে গাড়ীত যাম বুলি ভাবিছোঁ। এতিয়া 2:00, 2:00 সেইকাৰণে আমি গাড়ীত যাম বুলি ভাবিলোঁ। এতিয়া ওলাই আহিছোঁ ধুনীয়াকৈ খাই বৈ, গাড়ীত ষ্টেণ্ডত উঠিমগৈ। তাৰপিছত য'ত যাম তাত গাড়ী লৈ যাব লাগিব, মানে গাড়ীত যাব লাগিব, লাইন গাড়ীত। দেখালো আপোনালোকে, দেখাম ৰ'ব। এই নাৰিকলবিলাক দেখিছেনে, এইটো কিয় দিছে আপোনালোকে গম পাইনে? কিয়নো যেতিয়া নাৰিকলবিলাকত কেৰ্কেটে ধৰে না, কেৰ্কেটে ধৰিব নোৱাৰাকৈ পিছলি যাবৰ কাৰণে এইটো দিছে। এইটো এটা নতুন নিয়ম। ব'লক ৰ'দ হৈছে, আমি এতিয়া আহি আছোঁ, খোজকাঢ়ি খোজকাঢ়ি আহিবলগীয়া হৈছে। ছাতি লৈ আহিছোঁ, আমি ছাতি ৰাইড কৰিম, লৈ আহিছোঁ ধুনীয়াকৈ। ব'লক ভিডিঅ'টো চাই থাকক শেষলৈকে, পূৰা ৰ'দ হৈছে। ফাইনেলি আমি এতিয়া গাড়ীৰ ওচৰ পাই গ'লোঁ, সেইবিলাক গাড়ী ৰৈ থকা দেখিছে। এনেকৈ গৈ এফালে যাব লাগিব, তাতে ষ্টেণ্ড আছে, ধুনীয়াকৈ গাড়ীত উঠি লওঁ। তাৰপিছত আকৌ দেখাম কি কি হয়, ব'লক। আমি যিটো জেগাত আহিম বুলি ভাবিছিলোঁ সেই জেগাটোত পাই গৈছোঁহি। আপোনালোকক দেখাম কিমান ধুনীয়া এটা ভিউ পইণ্ট, আপোনালোকে চাই লওক। দিছ ইজ চুকাফা ক্ষেত্ৰ। আমি ইয়াতে আহিম বুলি ভাবিছিলোঁ, এতিয়া আহি পাই গ'লোঁহি, ধুনীয়াকৈ আহি পালোঁ। এইফালৰ পৰা আহিছিলোঁ, এতিয়া আহি পাই গ'লোঁ চুকাফা ক্ষেত্ৰত। ব'লক ভিতৰলৈ সোমাই যাওঁ, কেনেকুৱা লাগে কি হয় আপোনালোকক সবিশেষ দেখাবলৈ চেষ্টা কৰিম। ব'লক চুকাফা ক্ষেত্ৰ পাই গ'লোঁহি। ইয়াৰ চাওক, চুকাফা ক্ষেত্ৰৰ মেইন গেট, এইফালেদি সোমাই যাব লাগিব ভিতৰলৈ। তাৰপিছত তাতে কি কি হয় চব আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ব'লক এতিয়া ভিতৰলৈ সোমাই যাওঁ। এতিয়া আমি ভিতৰলৈ সোমাই যাম। তাই টিকট কিমান সুধিবলৈ গৈছে, মানে কিমান ৰুপিজ লয় ইয়াত সুধিবলৈ গৈছে। মই অলপ ৰৈ দিছোঁ তাই যোৱাৰ কাৰণে। তাৰপিছত এতিয়া ভিতৰলৈ ধুনীয়াকৈ সোমাই যাম, টিকট কাটি। ব'লক ভিডিঅ'টো আকৌ মানে ভিতৰখিনি দেখাবলৈ চেষ্টা কৰোঁ আপোনালোকক। টিকট কটা হৈ যাব, আমি টিকট কাটি লৈছোঁ ভিতৰৰ দাদাজনৰ ওচৰত। টিকট কাটি ভিতৰলৈ সোমাই যাম, গোটেইখিনি আপোনালোকক সবিশেষ ক'ম আৰু সকলোৱে দেখাবলৈ চেষ্টা কৰিম। ব'লক এচক কিমান এটা সুন্দৰ নাজাৰা, আমিতো নাজাৰা বুলিয়ে কওঁ, এচক কিমান ধুনীয়া এটা জেগা। আপোনালোকেও আহিব পাৰে, ইয়াত বহুত ধুনীয়া জেগা হয়। সেইকাৰণে আমি আহিছোঁ, এতিয়া গোটেইখিনি চাওঁ, এক্সপ্ল'ৰ কৰোঁ, কেনেকুৱা লাগে, কি ক'ত কি আছে চব আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ। ব'লক আপোনালোকে এটা কথা মন কৰিব, এই চাইনবোৰ্ডখনলৈ চাওক, এখন দেখিছে নহয়, ইয়াতে যি যি বস্তু আছে চব ইয়াতে লিখা আছে। আপোনালোকে আহিলে এইখিনি চাই আহিব পাৰে, ইয়ালৈ বহুত ধুনীয়া জেগা হয়। আহক সকলোৱে চাওক, দেৰগাঁৱত আছে, বহুত ধুনীয়া জেগা হয়। ব'লক আমি এতিয়া ভিতৰখিনি চাবলৈ যাওঁ। আপোনালোকৰ বস্তু এটা দেখাবলৈ হৈ গ'ল, মানে ইয়ালৈ সোমালে এণ্ট্ৰি কৰিব লাগে যে, এণ্ট্ৰি কৰা টিকটটো প্ৰাইচটো ক'বলৈ হৈ গ'ল, আপোনালোকে চাই লওক। এইটো এজনত 20 টকা হয়, আমি দুজন সোমাইছোঁ কাৰণে 40 টকা লৈছে টোটেল। আৰু যদি কেমেৰা লৈ আহে তেতিয়াও 50 ৰুপিজ ভৰিব লাগিব, মানে এক্সট্ৰা এমাউণ্ট দিব লাগিব। আৰু যদি গাড়ীও লৈ আহে পাৰ্কিং পইচা দিব লাগিব। আপোনালোকক সবিশেষ কৈ গৈছোঁ এফালৰ পৰা, আৰু আগলৈ সোমাই যাওঁ, কি কি হয় চব দেখাবলৈ চেষ্টা কৰিম, আৰু ক'ত কি পইচা ভৰিব লাগে সেইখিনিও সবিশেষ আপোনালোকক ক'বলৈ চেষ্টা কৰিম। ব'লক
আৰু এটা ধুনীয়া ভিউ পইণ্ট আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এইটো চাওক কিমান ধুনীয়া ভিউ পইণ্ট, এইটো চাওক কিমান মজা লাগিছে। এইটো এটা, এইটো ইয়াত ব'টিং কৰিব পাৰে, এইটো পুখুৰী হয়। ইয়াতে আপোনালোকৰ যদি মন যায় এক্সট্ৰা এমাউণ্ট ভৰি ব'টিং কৰিব পাৰে, আমি নভৰোঁ, দৰকাৰ নাই এইবিলাক নকৰোঁ। এটা ধুনীয়া পৰিৱেশৰ ওচৰত আমি দুটা বহি আছোঁ, মানে এইও আছে নহয়, কৈ দিছোঁ দুটা বুলি বহি আছোঁ। ফ্ৰণ্টত কি আছে চাওক আপোনালোকে, এইটো চাওক কিমান ধুনীয়া এটা পৰিৱেশ। অসমীয়া জাতিৰ পিতৃস্বৰূপ মানে পিতৃপুৰুষ চাউলুং চুকাফা, যিজন আমাৰ মানৰ আহোমৰ প্ৰথম ৰজা ন, আহোমৰ প্ৰথম ৰজা নাই জানো, অঁ আহোমৰ প্ৰথম ৰজা চাউলুং চুকাফাৰ এইটো ক্ষেত্ৰ হয়, সমন্বয় ক্ষেত্ৰ। আপোনালোকে যিজন চাউলুং চুকাফা যে আছে তাতে উঠি গৈছে, মূৰ্তি দেখিছে। এতিয়া প্ৰথমতে চেণ্ডেল খুলি ল'ব লাগিব, তাৰপিছত ওপৰলৈ উঠিব লাগিব। আমি এতিয়া ওপৰলৈ উঠি আহি আছোঁ, ব'লক আৰু ভিতৰত ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰোঁ আপোনালোকক। Storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. আমি বৰ্তমান ভিতৰখিনি ঘূৰি ললোঁ, ইয়াত যিটো আছে তাত সব ঘূৰি ললোঁ। এতিয়া পূৰা বাহিৰে বাহিৰে মুকলি হাৱা খাই খাই অকণমান ঘূৰি দিছোঁ। তাৰপিছত আমি গাঁওখন কি পাৰোঁ গাঁও দেখাবলৈ চেষ্টা কৰিম। সংগ্ৰহালয় আছে বুলি কৈছে, যদি তাত সোমাব দিয়ে বা টিকট কাটিবলগীয়া হয় টিকট কাটি হ'লেও সোমাই যাম, যদি নোৱাৰি দেখাব নোৱাৰোঁ আৰু। ইয়াৰ ভিতৰত সোমাই যাওঁচোন কি হয় দেখাবলৈ আপোনালোকক চেষ্টা কৰিম। সকলোকে এতিয়া সোমাই যাওঁ ভিতৰলৈ। চুকাফা ক্ষেত্ৰত হয় এটা খাতাৰনাক এক্সপিৰিয়েঞ্চ, য'ত ইমান ধুনীয়া ধুনীয়া পৰিৱেশ, আপোনালোকে সংগ্ৰহালয় ইমান ধুনীয়া ধুনীয়া মুমেণ্ট আছে তাত, আপোনালোকে নিজে যদি আহি চাবহি গম পাব। ভিডিঅ' কৰিব নোৱাৰিলোঁ, মানে কি তাত ভিডিঅ' কৰিব নিদিয়ে, ভিডিঅ' কৰিলে 1000 ফাইন লাগিব বুলি ক'লে, সেইকাৰণে আমি ভিডিঅ' কৰিব নোৱাৰিলোঁ। বাৰু আপোনালোকে যদি কেতিয়াবা আহে চাব চাব আৰু কেনেকুৱা লাগিব কমেণ্ট কৰি জনাব। চুকাফা ক্ষেত্ৰত আহি আজি এটা ধুনীয়া এক্সপিৰিয়েঞ্চ হৈ গ'ল, আপোনালোকো আহক চাবলৈ। বহুত ধুনীয়া জেগা হয়, দেৰগাঁৱতে আছে, দেৰগাঁৱত পাবগৈ নালাগে, দেৰগাঁও নোপোৱা আগতে আছে। আহক, বহুত ধুনীয়া এটা পৰিৱেশ, আপোনালোকে আহক, মন ভাল লাগি যাব এনেকুৱা কৈছোঁ। আৰু মই ক'ব নোৱাৰোঁ কেনেকুৱা লাগিছে ইয়াত। আমাৰ এতিয়া চুকাফা ক্ষেত্ৰৰ যাত্ৰা শেষ হ'ব, লাষ্ট মমেণ্ট আমি এতিয়া ব'টিং কৰা আছে ইয়াত, আমি এতিয়া ব'টিং নকৰোঁ, আমি এতিয়া ধুনীয়াকৈ ঘৰলৈ যাবলৈ ওলাইছোঁ, মানে যামগৈ ইয়াৰ পৰা ঘৰলৈ। এই প্ৰথমতে ফটো অলপ মাৰি দিওঁ, এই তাইৰ পৰা ফটো মৰাত ব্যস্ত। আৰু ইয়াত কি কি সংগ্ৰহালয়ত কি কি দেখিলোঁ তাই সব ক'ব, তাইক প্ৰথমতে ফটোখন মাৰি দিওঁ, তাৰপিছত তাই সব সবিশেষ ক'ব, আপোনালোকে শুনি ল'ব। এতিয়া আমি সংগ্ৰহালয়ত কি কি দেখিলোঁ, মানে দুয়োটাই আমি কি কি দেখিলোঁ, এই আপোনালোকে সবিশেষ ক'ব কওক। মানে অসমৰ যিমানখিনি ট্ৰেডিশ্যনেল আছে সব আপোনালোকে আহিলে তাতে দেখিবলৈ পাব। আহক, বহুত ধুনীয়া এটা পৰিৱেশ আছে তাৰ ভিতৰত, আপোনালোকে আহক খালি চাওকহি, বহুত ধুনীয়া হয়। এতিয়া আমি চুকাফা ক্ষেত্ৰৰ পৰা ওলাই দিলোঁ, সোনকালে ঘৰলৈ যাব লাগিব, কিয়নো গাড়ী পোৱাৰ কথা আছে। আমি গাড়ীত আহিছিলোঁ, মানে লাইন গাড়ীত, আৰু চাইকেলো লৈ অহা নাই, সেইকাৰণে আমি সোনকালে যাবগৈ লাগিব। এতিয়া 4:30-5:30 বাজিব হ'ল, যিহেতু সেইকাৰণে আমি এতিয়া যাবগৈ লাগিব। সেইখন আমাৰ কাৰণে গাড়ী ৰখি আছে, আমাক মাতি মাতি মানুহজনৰ অৱস্থা বেয়া হৈ গৈছে, আমিও ফটো মাৰিবলৈ কাৰণে, কাৰণ ইমান ধুনীয়া এটা পৰিৱেশ য'ত বহুত মানুহ আহিছে, সেইকাৰণে আমি ফটো মাৰিবলৈ ৰৈ আছোঁ। মানুহ দাদাজনো আমাক পূৰা মাতি আছে, আগতো আছে দেখিছে। এতিয়া আমি ৰাস্তা পাৰ হৈ লওঁ ধুনীয়াকৈ, লাহে লাহে দেই ৰাস্তা পাৰ হৈ লওঁতে তাৰ নাগৰ, আপোনালোকে কেতিয়াও এইটো ভুল নকৰিব যে ৰাস্তা পাৰ মানে মোবাইল দিবি নাযাব, একো কথা পাতি নাযাব, ডাইৰেক্ট চিধা ৰাস্তা পাৰ হৈ ব'লক।
তৰা দি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহ বিচৰণ ধুপি ধুপি তৰা দি ফুৰা এটি মন উন্মাদ হৈ হেঁপাহ বিচৰণ গানৰে গুঞ্জন আদুৰণ বুকুতে বাজি থকা জীৱন ৰোদৰে ৰংগ সাঁতোৰণ সাঁতুৰি পাৰি হ'বলে যে মন যাত্ৰা হেঁপাহিছিলা দেখা গ সমান।